গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ বন্ধুসকল দৈনিক ৰাশিফল শিতানটো, সদায় লৈ অহাৰ দৰে বন্ধুসকল। আজি বন্ধুসকল আহাৰ মাহৰ 4 তাৰিখ, জুন মাহৰ 20 তাৰিখ, বৃহস্পতিবাৰ। আজিৰ দিনটোৰ বন্ধুসকল ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে আজি কিছু গুৰুত্বপূৰ্ণ কথা আমি জানি লওঁ। আজি বন্ধুসকল 1426 ভাস্কৰাধ্য আৰু 1941 সপ্তাব্দ হয়, আৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ বন্ধুসকল আজি স্মৃতি দিৱস, আৰু তাৰ লগে লগে মহানন্দ শৰ্মাৰো স্মৃতি দিৱস, আৰু তাৰ লগে লগে বন্ধুসকল ৰত্নকান্ত বৰকাকতিৰো স্মৃতি দিৱস আজি হয়। তাৰপিছতে বন্ধুসকল নিৰ্মল প্ৰভা বৰদলৈ আজিৰ জন্মদিন হয়। তাৰপিছত তিথি বন্ধুসকল কৃষ্ণা তৃতীয়া তিথি, নক্ষত্ৰ উত্তৰাজায়া নক্ষত্ৰ, আৰু জন্মৰাশি মকৰ ৰাশিৰ জন্মৰাশি, আৰু সূৰ্য আজি উদয় হ'ব 4:32 আৰু সূৰ্য অস্ত যাব 6:19। তেতিয়াহ'লে আহক বন্ধুসকল আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। ভিডিঅ'টো ভাল লাগিলে বন্ধুসকল আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব, আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। তেতিয়াহ'লে বন্ধুসকল আমি পোনে পোনে মেঘ ৰাশিলৈ আহিছোঁ। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ মধ্যম দেখিবলৈ পোৱা যায়, ৰাজহুৱা কামত সাফল্যতা দেখিবলৈ পোৱা যায়। তাৰ লগে লগে পঢ়া শুনাৰ ক্ষেত্ৰত বন্ধুসকল আপোনালোকৰ অগ্ৰগতি দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰত নতুন নতুন সমস্যাই দেখা দিব পাৰে, হ'লেও বন্ধুসকল ভাতিবেলালৈ কিছু হ'লেও সমস্যাৰ সমাধান কৰিব পাৰিব। তাৰপিছতে বন্ধুসকল সন্তানৰ উচ্চ শিক্ষাৰ কাৰণে খৰচ বৃদ্ধি দেখিবলৈ পোৱা যায়। আজি বন্ধুসকল আপোনালোকে ভ্ৰমণ নকৰাই ভাল, যদি কৰিবলগীয়া হয় অকণমান সাৱধানতা অৱলম্বন কৰিব, দাম্পত্য জীৱনত সৰু সুৰা বুজাবুজি হ'ব পাৰে। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নিবনুৱা সমস্যা আজি আৰু আপোনালোকক অশান্তি কৰিব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফল, বিদ্যাৰ্থীসকলে আজি আৰু অলপ আপোনালোকে পঢ়াৰ ক্ষেত্ৰত কষ্ট কৰিবলগীয়া হ'ব পাৰে, বা পঢ়া শুনাৰ ক্ষেত্ৰত অকণমান ধ্যান দিয়ক। ওচৰ চুবুৰীয়াৰ লগত দিনটো ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যায়। পতি পত্নীৰ মাজত সুন্দৰভাৱে দিনটো অতিবাহিত হ'ব। ধৰ্মীয় কামত বন্ধুসকল একাগ্ৰতা আপোনালোকৰ দেখিবলৈ পোৱা যায়। প্ৰেমত গতানুগতিক আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো দিনটোৰ আজি আপোনালোকৰ বেয়া দেখিবলৈ পোৱা নাযায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মাটি বাৰীক লৈ সামান্য বিবাদ সৃষ্টি হোৱা দেখিবলৈ পোৱা যায়। সৰু সুৰা ভ্ৰমণ কৰিব পাৰে, দৈনন্দিন কাম কাজৰ প্ৰতি আপোনালোকৰ আগ্ৰহ দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনাৰ আজি সিদ্ধি হ'ব পাৰে, আৰু বন্ধুবৰ্গৰ লগত থাকোঁতে 2 খুটখাট লগা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো দিনটো ইমান বন্ধুসকল বেয়া নহয়, আৰ্থিকভাৱে উন্নতিৰ যুগ দেখিবলৈ পোৱা যায়। সন্তানৰ পৰা কিছু হ'লেও বন্ধুসকল আজি অকণমান কষ্ট পাব পাৰে। নতুন যান বাহন কিনাৰ বন্ধুসকল আজি আপোনালোকৰ বিশেষকৈ যোগ দেখিবলৈ পোৱা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলে মিছলীয়া বন্ধুৰ পৰা আজি অকণমান সতৰ্কতা অৱলম্বন কৰক। আগৰ ৰৈ থকা কাম আপোনালোকৰ আজি হৈ যোৱা দেখিবলৈ পোৱা যায়, আৰু বিশেষকৈ চাকৰিয়ালসকলৰ আজি দায়িত্ব বাঢ়িব। ঘৰত কাৰোবাৰ বিবাহৰ কথা আপোনালোকে আজি আলোচনা কৰিব পাৰে, তাৰ লগে লগে খেল ধেমালি কৰা লোকসকলৰ খেলৰ প্ৰতি ধাউতি বহা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে সামান্য চিন্তা দেখিবলৈ পোৱা যায়, আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পৰা যায়। তাৰপিছতে আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দাম্পত্য জীৱনত বুজাবুজিৰ মাজেৰে চলাটো ভাল, আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত বন্ধুসকল আজি সামান্য চকু ৰাখিবলৈ চেষ্টা কৰক। সন্তানৰ পৰা বন্ধুসকল আজি কিছু হ'লেও আপোনালোকে আনন্দিত হ'ব। কৰ্মক্ষেত্ৰত নতুন নতুন কামৰ সন্ধান পাব পাৰে, তাৰ লগে লগে প্ৰেমত বন্ধুসকল চঞ্চল ভাৱটো আজি আপোনালোকক দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে বন্ধুসকল দিনটোৰ মধ্যম, তাৰ লগে লগে বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। মাতৃ স্বাস্থ্যৰ বন্ধুসকল মধ্যম ফল আশা কৰিব পাৰি। তাৰপিছতে আহিছোঁ কন্যা ৰাশিলৈ।
কন্যা রাশির বন্ধু বান্ধবী সকলের আজির গা বিষে অকমান অশান্তি করব পারে, তার লগে যুতিয়াভাবে যদি ব্যবসায় বাণিজ্য করেছে তেতিয়াহলে আপনার ব্যবসায় অকমান চকু রাখবলে চেষ্টা করক। ঘরুয়াই পরিবেশতো সামান্য আপনার চকু রখাটো ভাল। প্রশাসনিক বিষয়াসকলের পদোন্নতির যুগ দেখিবলৈ পোৱা যায়। নতুন কিবা কাম বন্ধুসকল হাতত ললে বন্ধুসকল আজি আপনার সুচারুভাবে পার হওয়া দেখিবলৈ পোৱা যায়। খেল ধেমালির ক্ষেত্রত ভাল, প্রেমত শুভ আৰু সন্তানৰ পৰা বন্ধুসকল আজি কিবা এটা ভাল উপহাৰ পোৱা যুগ আপোনালোকৰ দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগতো দিনটো সুন্দৰভাৱে আপোনালোকৰ অতিবাহিত হ'ব আজি। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা পৰিৱেশৰ আনন্দময় দেখিবলৈ পোৱা যায়। ঘৰত কোনোবা এজনে আজি আপোনালোকৰ ঘৰখন আনন্দময় কৰি তুলিব। হয় বন্ধুসকল, মনটো আজি সামান্য আশাবাদী দেখা যায়। মাতৃ স্বাস্থ্যৰ বন্ধুসকল আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগো নামি অহা দেখিবলৈ পোৱা যায়। নিবনুৱাসকলে কিছু হ'লেও আজি বন্ধুসকল সকাহ পোৱা দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ দেখিবলৈ পোৱা যায়। প্ৰেমত সামান্য কষ্ট আৰু প্ৰেমত বন্ধুসকল অৰ্থ আজি বিনিয়োগ আপোনালোকৰ হ'ব পাৰে, অৰ্থ ক্ষতি হোৱা দেখিবলৈ পোৱা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰশাসনিক বিষয়াসকলৰ বদলি হোৱাৰ যুগ দেখিবলৈ পোৱা যায় আৰু তাৰ লগে লগে পেটৰ অশান্তি যেন বন্ধুসকল আপোনালোকে ভোগ কৰিবলগীয়া হ'ব পাৰে বা পেটৰ অশান্তিত ভুগিব পাৰে আজি। যদি তেনেকুৱা হয় বন্ধুসকল আপোনালোকে ডক্টৰৰ পৰামৰ্শ বা ডক্টৰৰ ওচৰত যাবলৈ একেবাৰে পলম নকৰিব। তাৰপিছতে ধৰ্মীয় কামত বন্ধুসকল আপোনালোকৰ মন লাগি থাকিব আজি আৰু অবান্তিক খৰচ বঢ়াৰো যোগ দেখিবলৈ পোৱা যায়। মনত বন্ধুসকল দৃঢ়তা ৰাখিলে আজি যিকোনো কাম কৰি আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব। নতুন যান বাহন কিনাৰ যোগ দেখিবলৈও আপোনালোকক আজি পোৱা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ সন্তানৰ উচ্চ শিক্ষাৰ কাৰণে খৰচ বৃদ্ধি আৰু ওচৰ চুবুৰীয়াৰ লগত দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফল বুলি ক'ব পৰা যায়। শৰীৰৰ প্ৰতি অকণমান বন্ধুসকল চকু ৰাখিবলৈ চেষ্টা কৰক। পতি পত্নীৰ মাজত বন্ধুসকল বুজাবুজি ভাৱটো ৰাখক আৰু পতি পত্নীৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। হয় বন্ধুসকল, নিজৰ স্বাস্থ্যৰ প্ৰতি নিজেই অকণমান চকু ৰাখি আজিৰ দিনটো সুন্দৰকৈ পাৰ কৰক। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। দাম্পত্য জীৱনত আপোনালোকৰ দিনটোৰ ইমান বেয়া দেখা নাযায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিবাহৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। নতুবা বন্ধুসকল ঘৰৰ কাৰোবাৰ বিবাহৰ কথা আপোনালোকে আলোচনা কৰিব পাৰে। উচ্চ ৰক্তচাপজনীয় লোকসকলে আজি বন্ধুসকল কথা কওঁতে অলপ সংযত হ'বলৈ চেষ্টা কৰিব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ শুভ, যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিলেও দিনটো শুভ। তাৰ লগে লগে নিবনুৱা সমস্যাই আজি অকণমান বেছি আপোনালোকক আগুৰি ধৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ আজিৰ দিনটোৰ খুব ভাল। কিবা যদি আপোনালোকে যাম বা খেলিম বুলি ভাবিছে আজি যাব পাৰে। ভ্ৰমণ কৰিলে বন্ধুসকল আপোনালোকৰ কৰিব পাৰে সৰু সুৰা ভ্ৰমণ আজি কৰিব পাৰে। তাৰ লগে লগে বন্ধুসকল কম কৰ্মক্ষেত্ৰতো বন্ধুসকল আপোনালোকৰ আজিৰ দিনটোৰ ইমান বেয়া দেখা নাযায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পঢ়া শুনাৰ ক্ষেত্ৰত অগ্ৰগতি দেখিবলৈ পোৱা যায়। সৰু সুৰা বন্ধুসকল কামত আজি আপোনালোকে হাত দিলে উপকৃত হ'ব আৰু ঘৰুৱা জীৱনত বন্ধুসকল আপোনালোকৰ আনন্দময় দেখিবলৈ পোৱা যায়। তাৰ লগে লগে ঘৰত আলহীৰ আগমন বন্ধুসকল। তাৰপিছতেই বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা খুটখাট লগা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ শুভ দেখিবলৈ পোৱা যায় আৰু সন্তানৰ পৰা কিছু পৰিমাণে আজি অকণমান দুখ পাব পাৰে। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মনটো আজি সামান্য অশান্তি দেখিবলৈ পোৱা যায় আৰু বন্ধুসকল আপোনালোকৰ বন্ধুবৰ্গৰ লগত দিনটো সুন্দৰকৈ অতিবাহিত হ'ব। ঘৰত বন্ধুসকল পোহনীয়া জীৱ জন্তুৰ আগমন দেখিবলৈ পোৱা যায়। শৰীৰ বন্ধুসকল আপোনালোকৰ উন্নতি দেখিবলৈ পোৱা যায়। মাতৃ স্বাস্থ্যৰ বন্ধুসকল আপোনালোকে অকণমান আজি চকু ৰাখিবলৈ চেষ্টা কৰক আৰু ঘৰুৱা জীৱনতো বন্ধুসকল মধ্যমভাৱে আজি পাৰ হ'ব।
খেল ধেমালিৰ লগতো বন্ধুসকল আজি জড়িত হলে আপোনালোকে উপকৃত হ'ব পাৰিব, আৰ্থিকভাৱে উন্নতিৰ যুগ আপোনালোকৰ দেখিবলৈ পোৱা যায়। আৰু তাৰ লগে লগে বন্ধুসকল কম, আগৰ ৰৈ থকা কাম আজি আপোনালোকৰ হৈ যাব পাৰে। আৰু চাকৰিয়ালসকলৰ আজিৰ বন্ধুসকল দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। হয় বন্ধুসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। আৰু যদি নতুনকৈ আহিছে আমাৰ চেনেলটোত তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে সুন্দৰকৈ উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে বন্ধুসকল আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ পুনৰ আকৌ আপোনালোকৰ ওচৰত 3 বজাত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।